নমস্কাৰ সকলোকে স্বাগতম জনাইছো। মই আপোনালোকক আগৰ ভিডিঅ'ত কৈছিলোঁ যে নলবাৰী ৰাসত মই আপোনালোকক ভাৰতৰ ঐতিহ্যৰ গৌৰৱ গাথাৰ বিষয়ে আপোনালোকক প্ৰদৰ্শনীটো দেখুৱাম, আৰু সেয়া মই আজি ভিডিঅ'টো লৈ আহিছোঁ। আৰু আপোনালোকে ইয়াতে দেখা পাব ৰাম সেতু নিৰ্মাণ কৰা যি শিল আছিলে, সেয়া শিল দেখা পাব যিটো পানীত উপঙি থাকে। আৰু গৌ বিজ্ঞানৰ বিষয়ে জানিব পাৰিব। বেদ উপনিষদ দেখা পাব আপোনালোকে। শ্ৰীকৃষ্ণৰ বিভিন্ন অৱতাৰ, মানে দশ অৱতাৰৰ কথা কৈছোঁ, দশ অৱতাৰ আপোনালোকে ইয়াতে দেখা পাব। আৰু ইয়াৰ লগতে বিভিন্ন বীৰ বীৰাংগনা মহাপুৰুষসকলৰ ইয়াতে আপোনালোকে বিভিন্ন ধৰণৰ স্মৃতিচিহ্ন দেখা পাব, বা তেওঁলোকৰ তাৎপৰ্য, তেওঁলোকৰ অৱদান ইয়াতে আপোনালোকে চাব পাৰিব। বিভিন্ন দেৱালয়, অসমৰ প্ৰতিষ্ঠিত মঠ মন্দিৰসমূহৰ বিষয়ে আপোনালোকে ইয়াতে জানিব পাৰিব। অকল অসমৰে নহয়, ভাৰতৰ বিষয়ে ইয়াতে আছে, যিহেতু ভাৰতৰ ঐতিহাসিক গৌৰৱ গাথা হয়। আৰু এই গেটখনেৰে আমি সোমাই যাম। এই প্ৰদৰ্শনীটোৰ মূল গেটখন হৈছে এইখন। আৰু এই প্ৰদৰ্শনী ব্যৱস্থাটোৰ নিৰ্মাণ কৰোঁতে প্ৰায় 15 দিনমান লাগিছে আমি ওচৰতে যিহেতু গমেই পাওঁ। আৰু এই গেটখন খুবেই ধুনীয়া হৈছে, ইমান ধুনীয়াকৈ সজাই পৰাই উলিয়াইছে গেটখন। আপোনালোকে দেখিছেনে, এইখন একেবাৰে কাঠেৰে বনোৱা, কাঠেৰে নিৰ্মাণ কৰা যেন পায়। আৰু বলক আমি এই গেটখনৰ ভিতৰেৰে এতিয়া সোমাই যাওঁ। সোমাই গৈয়ে আমি দেখিবলৈ পাম আমাৰ পৃথিৱীখন। এয়া আমাৰ পৃথিৱীখন, এনেদৰে ইয়াতে ধুনীয়াকৈ আলোকসজ্জাৰে সজ্জিত কৰি থৈ দিছে। আৰু এই পৃথিৱীখনৰ দুই কাষেৰে আমি চাই পেলাই ওলাই আহিব পাৰোঁ। ইয়াতে আছে বিভিন্ন পুৰাণৰ কথা, পুৰাণ গ্ৰন্থবিলাক যে আছিল আমাৰ, সেই পুৰাণসমূহ আৰু উপন্যাসসমূহ, বেদ উপনিষদসমূহ ইয়াতে আপোনালোকে ভাৰতৰ ঐতিহ্যৰ যিখিনি আছিল উপন্যাস, বেদ, এইবিলাক দেখা পাব। আৰু ইয়াতে এয়া হ'ল বিভিন্ন মঠ মন্দিৰ ভাৰতবৰ্ষৰ লগতে অসমৰো ইয়াতে আপোনালোকে দেখা পাব। ইয়াত ধুনীয়াকৈ দিয়া আছে। মই গোটেইখিনি আপোনালোকক পঢ়িব পৰাকৈ মই দিব পৰা নাই, আপোনালোকে ভিডিঅ'টো পষ্ট কৰি পঢ়ি চাব পাৰিব। বিভিন্ন দেৱালয়ৰ কথা ইয়াতে দিয়া আছে, খুব ধুনীয়াকৈ লিখা আছে। ঐতিহ্যসমূহ ইয়াতে আপোনালোকে পঢ়ি পেলাই গম পাব পাৰিব সকলো কথা। আৰু এয়া বিলবেশ্বৰ দেৱালয়ৰো দিয়া আছে। তেনেদৰে বিভিন্ন আছে, মানে অসমৰ বিখ্যাত মঠ মন্দিৰসমূহৰ লগতে আমাৰ গোটেই ভাৰতবৰ্ষখনৰ বিখ্যাত মঠ মন্দিৰসমূহৰ বিষয়েও দিয়া আছে। তিনিকণীয়া গংগা পুখুৰীৰ বিষয়ে দিয়া আছে, যিটো আমাৰ নলবাৰীতে হয়। আৰু এয়া হ'ল ভাৰতৰ মেপখন। ভাৰতৰ মেপখন এনেদৰে বনাইছে ইয়াতে, প্লাইউড ব্যৱহাৰ কৰি মই বনাই থকা দেখিছিলোঁ আচলতে। আৰু তাৰ ওপৰত এনেদৰে ধুনীয়াকৈ মাটিৰ নিচিনা, গছ বনৰ নিচিনাকৈ আৰ্হি তৈয়াৰ কৰিছে। এইখন হ'ল শ্ৰীলংকা, এইখন শ্ৰীলংকা। ভাৰতবৰ্ষৰ মেপখনত আপোনালোকে সকলোৱে জানেই, ভাৰতবৰ্ষৰ এই মেপখনৰ তলপিনে একেবাৰে সৰুকৈ এডোখৰ ঠাই থাকে, সেয়া হ'ল শ্ৰীলংকা। আৰু লাচিত বৰফুকনক দেখুওৱা হৈছে ইয়াতে ধুনীয়াকৈ। আৰু ভাৰতবৰ্ষখনৰ ওপৰত ভাৰত মাতাৰো প্ৰতিমূৰ্তি দিয়া হৈছে, আপোনালোকে দেখিলে অলপ আগতে মই দেখুৱাইছিলোঁ। আৰু মানুহ বেছি থাকিলে অকণমান ভিডিঅ' কৰিবলৈ অসুবিধা হয়, আৰু কেমেৰাৰো কথা থাকে দিয়কচোন। এয়া ইয়াতে প্ৰাচীন ভাৰতৰ বীৰসকলৰ, ৰজা মহাৰজাসকলৰ ইয়াতে তেওঁলোকৰ বিষয়ে লিখা হৈছে, প্ৰদৰ্শন কৰা হৈছে। আৰু এই হ'ল গৌ বিজ্ঞানৰ বিষয়ে ইয়াতে লিখা আছে। আমাৰ পুৰাণ শাস্ত্ৰসমূহত যি গৌ বিজ্ঞান, মানে গৰুৰ বিষয়ে যেনেকৈ লিখা আছে, যিবিলাক আমি জানিব লাগে আচলতে, সেইবিলাক ইয়াতে দিয়া হৈছে। গৌশালাৰ বিষয়ে ইয়াতে দিয়া আছে।
আৰু এয়া হল ৰাম হেতু নিৰ্মাণ কৰা হিলটো ইয়াতে থৈ দিয়া হৈছে আৰু পানীত উপঙি আছে হিলটো আপোনালোকে দেখিব পাৰিছে নিশ্চয় আৰু ৰামৰ বনবাস যাত্ৰাৰ পথ এই মেপখনৰ জৰিয়তে দেখুৱা হৈছে মানচিত্ৰখনত আৰু ভগৱান শ্ৰীকৃষ্ণ দশৱতাৰ এনেকে দেখুৱা হৈছে মৎস্য কুৰ্ম বৰা তাৰপাছত নৰসিংহ বামন পৰশুৰাম কল্কী অৱতাৰ বুদ্ধ অৱতাৰ আৰু গোটেইখিনি দশ অৱতাৰ এনেকৈ দেখুওৱা হৈছে আৰু ভগৱান শ্ৰীকৃষ্ণই ব্ৰহ্মপুত্ৰৰ পাৰত কটোৱা সময় অসমত কটোৱা সময় ৰুক্মিণীৰ বিবাহৰ সময় এইবিলাক ইয়াতে দেখুওৱা হৈছে আৰু এইখন হৈছে নালান্দা বিশ্ববিদ্যালয় নালান্দা বিশ্ববিদ্যালয়খনৰ কথা আপোনালোকে নিশ্চয় বুৰঞ্জীত পঢ়িছে সেইখন এইখন আৰু এয়া প্ৰভু শ্ৰীৰামৰ প্ৰতিমূৰ্তি প্ৰভু শ্ৰীৰামৰ প্ৰতিমূৰ্তিটো ইমান ডাঙৰকৈ বনাইছে দেখিছেনে কিমান ওখ হৈছে দেখিবলৈ ভাল লাগিছে আৰু এয়া মানচিত্ৰখন আপোনালোকক দেখুৱালোঁ গতিকে আজি আপোনালোকে ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকক মই গোটেইখিনি ৰখি ৰখি এনেকৈ দেখুৱাব পৰা নাই কাৰণ মই আপোনালোকক থূলমূলকৈ বুজাই দিছোঁ যে এই প্ৰদৰ্শনীটোত আচলতে কি আছে সেইটো বুজাই দিছোঁ আপোনালোকক বিশেষভাৱে এটা এটাকৈ বস্তুবিলাক যদি মই ৰখি ৰখি দেখুৱাব লাগে তেতিয়াহ'লে ভিডিঅ' বহুত দীঘলীয়া হৈ যাব সেয়ে তেনেদৰে দেখুৱাব পৰা নগ'ল তথাপি আপোনালোকে ইয়াতে মোৰ ভিডিঅ'বিলাক ভিডিঅ'টো পষ্ট কৰি কৰি আপোনালোকে যিখিনি বস্তু মানে ভালদৰে চাব বিচাৰে পষ্ট কৰি কৰি আপোনালোকে চাব পাৰিব আৰু আপোনালোকে আহিবচোন ডিচেম্বৰৰ 8 তাৰিখলৈকে ৰাস মহোৎসৱ চলি থাকিব নলবাৰীত গতিকে সময় উলিয়াই এখন্তেক আহিবচোন চাব বস্তুখিনি খুবেই ধুনীয়া হৈছে প্ৰতিবাৰে আমাৰ নলবাৰীৰ ৰাস মহোৎসৱ খুবেই ধুনীয়া হয় আৰু এইবাৰ ভাল হৈছে আহিব আপোনালোকে আশা থাকিল আৰু আজিলৈ তেতিয়াহ'লে আহিছোঁ ধন্যবাদ ভালে থাকক।